দৃষ্টিহত। প্ৰথমতে কৈ লওঁ, ভিডিঅ'বিলাক চাই ভাল পালে, যিমানবিলাক ভিডিঅ' মই আপলোড দিছোঁ সেইবিলাক চাই যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে ঘণ্টিটো বজাই দিব, তেতিয়া মই ভিডিঅ' দিয়াবিলাক আপোনালোকে পাই যাব। তো আপোনালোকক মই এটা কথা কওঁ আজি, এই মানুহে আলা বোলা বস্তুটো, যিটো মানে দেখিব নোৱাৰা বস্তুটো, মানে যিটো ওচৰলৈ আহে মানে দূৰলৈ গুচি যায়, এনেকুৱা স্বভাৱ একচুৱেলি থাকিয়ে গ'ল। চাওক, কৰোণা আপোনালোকৰ গাঁও এখনত কৰোণা এজনৰ মানুহৰ হৈছে, তো আপোনালোকে সিয়াক সহায় কৰিব লাগে। কিন্তু মই কোৱা নাই যে সিয়াক ওচৰত যায় সিয়াৰ বহি থাকক, কিন্তু আপোনালোকে যিটো কাম কৰে, যিটো মানে এনেকুৱা মানে এনেকুৱাকৈ ব্যৱহাৰ কৰে যে গাঁৱৰ পৰা সিয়াক উলিয়াই দিব, তো এইবিলাক কিয় কৰে আপোনালোকে? চাওক, সি সিয়াৰ কৰোণা আছে, সিয়া ঘৰৰ মানুহ সেই লগৰ আছে বা ঘৰৰ মানুহ আছে, তো সিহঁতক কওক, কিবা লাগিলে আমাক কৈ দিবি, ওচৰে পাঁজৰে যিখিনি মানুহ আছে সেইখিনি মানুহক কৈ দিবি। তো এনেকুৱা কৰিলে কি হ'ব যে সিহঁতক এঘৰীয়া কৰি থৈ দিয়ক, তো সিহঁতে আৰু মোটামুটি এক বছৰমান আৰু মানে সহায় ক'তো নাযাব। তো এইবিলাক আপোনালোকে নকৰিব পাৰে, কাৰণ মই হাত জোৰ কৰি কৈছোঁ, কাৰণ চাওক, কৰোণা হ'লে এটা ইয়াক আলা কৰিব লগা একো নাই, ইয়াক দেখিব নোৱাৰা বস্তু একো নহয়। সি কৰোণা আপোনাৰ দেহতো হ'ব পাৰে, আপোনাৰ যিদিনা দেহত হ'ব সিদিনা কি কৰিব আৰু কিয় হ'ব জানে? চাওক, অহংকাৰটো কৰিব নাপায় আচলতে, নালাগে আচলতে। চাওক, অহংকাৰ বেলেগে সৃষ্টি নকৰে, বেলেগে মানে ক'ব বিচাৰে, কিন্তু আপোনালোকৰ দেহৰ পৰাহে সৃষ্টি হয়। তো আপোনালোকে সেই 90 দশকৰ বস্তুবিলাক যদি চিন্তা কৰি থাকে, তো কেনেকৈ হ'ব? এতিয়া যিটো চলি আছে তেনেধৰণে চিন্তা কৰক। তো আপোনালোকে সিহঁতক সহায় কৰক, ওচৰে পাঁজৰক সিহঁতক কওক যে ওচৰে পাঁজৰে কিবা মানে লাগিলে আমি সহায় কৰিম। তো আপোনালোকে সিহঁতক ইগনোৰ নকৰিব, যে 19ৰ কথাখিনি যদি এতিয়া ওলাই কেনেকুৱা হ'ব, এতিয়া যিটো চলি আছে সেইটো কৰক। তো এতিয়া এনেকুৱা হৈছে, হয়তো আছে, ধৰি লওক আগতেতো বহুত মানুহে খোৱাৰ কাৰণে বহুত প্ৰব্লেম হৈছে, হয়তো বহুত এই 19 দশকৰ পৰা তো এতিয়া 20% অন্ততঃ মানুহে ভালকৈ হয়তো খোৱাখিনি ভালকৈ খাব পাৰিছে, তো আছে বহুতো। কিন্তু আপোনালোকৰ এনেকুৱা কথাবিলাকৰ ওপৰত ভিত্তি কৰি তেনেকুৱাকৈ থাকিব লগা হৈছে। চাওক, আপোনালোকে সেইবিলাক বাদ দিয়ক, আপোনালোকে ওলাই আহক, আপোনালোকে ভাল কথা ভাল চিন্তা কৰি ওলাই আহক, বেলেগক ইগনোৰ কৰিব কিয় লাগে? হে, যিদিনা আপোনাৰ হ'ব সিদিনা যদি বেলেগে কৰে ইগনোৰ, তো আপোনালোকে সেইবিলাক ইগনোৰ নকৰি লাভ নাই। কাৰণ এতিয়া 2020 চলি আছে, লাহেকৈ 2030 হ'ব, তাৰপিছত 50 হ'ব, চব চেঞ্জ কৰি দিব লাগে। আপোনাৰ মানে আপুনি চেঞ্জ হোৱা নাই, সেই 90 দশকৰ পৰা আহিছে তথাপিতো চেঞ্জ হোৱা নাই, কিন্তু আপোনাৰ যিটো ল'ৰা ছোৱালী সেইখিনি মানুহক চেঞ্জ কৰি দিয়ক। তো আপোনালোকে ইগনোৰ কৰিলে কি হ'ব? যিটো অহংকাৰ নাই, অহংকাৰটো উলিয়াই দিয়ক, কাৰণ অহংকাৰে কেতিয়াবা আপোনাক বিপদ এনেকুৱা বিপদ মাতিব না আপোনালোকে কল্পনা কৰিব নোৱাৰিব। তো আপোনালোকক কওঁ যে আপোনালোকে সাহসত ওলাই আহক। তো এইটোও ভাবিব নালাগে যে কিছুমান মই দুখীয়াৰ কাৰণেও কৈছোঁ যে দুখ বুলি কৈ থাকিলে আপোনাৰ একো নহ'ব। চক এটাই কথা কওক, মানে কৰক যে নহয় কিবা এটা হ'ব, নহয় এনেকুৱা হ'ব। তো এনেকৈ ওলাই আহক। তো 19ৰ দশকৰ এই 80ৰ দশকৰ কথা চিন্তা কৰি তো আপোনাৰ ইয়াত লাভ নাই, লগতে আপোনালোকৰ যিখিনি ল'ৰা ছোৱালী আছে সৰু সৰু সিহঁতৰো বিপদ হ'ব। তো সিহঁতে আপোনাৰ পৰাহে কথা শিকিব, সিহঁতে কি বেলেগৰ পৰাই কথা শিকিব নেকি? শিক্ষকে একো কৰিব নোৱাৰে, কৰিব ছাত্ৰ ছাত্ৰীয়ে আৰু অভিভাৱকে। তো আপোনালোকক কওঁ সেইবিলাক ইগনোৰ নকৰিব পাৰে, মই হাত জোৰ কৰি কৈছোঁ আপোনালোকক, সিহঁতক সহায় কৰক, সকলোকে কৰক, কৰোণা পেচেণ্টে বুলি নহয় সকলোকে কৰক।